ধাবালৈ যাম আৰু আজি ভিডিঅ'টো আমি ইয়াতে আৰম্ভ কৰিছোঁ আৰু যদি আমাৰ ভিডিঅ'টো চাই ভাল লাগে তেতিয়া লাইক শ্বেয়াৰ কমেণ্ট কৰি দিব আৰু এটা কথা পাহৰিছোঁ এটা ছাবস্ক্ৰাইবটো কিন্তু কৰি দিব ন ছাবস্ক্ৰাইবটো বহুত ভাল লাগে যদি ছাবস্ক্ৰাইব কৰিব তেতিয়া আমাৰ ভিডিঅ' আপোনালোকে লগালগ পাই যাব কালিৰ ভিডিঅ'টো বাই বাই আহিলোগে আমি কাম এটাত গৈছিলোঁ কিন্তু একদম আমি অকমান তিতিলো আৰু অৱস্থা একদম ইয়াতে তিতি গৈছোঁ এতিয়া পাই গ'লোহি ক'ত গৈছিলোঁ দেখাবলৈ নহ'ল তাত ভিডিঅ' কৰিবলৈ অকণমান অসুবিধা হ'ল এতিয়া আমি যাওঁ ভিতৰলৈ অকণমান ছাতিটো লৈ ইমেজ লৈছোঁ গৰু আহিছে ব'লা এতিয়া আমি ভিতৰলৈ গৈ থাকোঁ কাক হাই কৰিছা গৰুক হাই কৰিছা সোমাই গ'ল নামাতিবা ব'লা মাতিলে কি হয় মাতিলে আহিব আকৌ তোমাৰ ওচৰলৈ ব'লা তিতি গৈছোঁ সেইকাৰণে ব'লা আকৌ ব'লা চাই থাকিব ভিডিঅ'টো লগ পাই আছোঁ অলপ পিছত ফুলখিনি ইমান ধুনীয়াকৈ ফুলিছে আপোনালোকক দেখাই থাকোঁ আজিও আকৌ এবাৰ দেখাই দিছোঁ বৰষুণ খুব হৈছে বৰষুণৰ শব্দ শুনিছেনে আমি সোমাইছোঁহিয়ে বৰষুণ দিছে আৰু হাই ফ্ৰেণ্ডছ এতিয়া অকণমান তিতিলোঁ যে আকৌ আহি গাটো ধুই দিলোঁ গা পা ধুই এতিয়া ভাত বনাব লাগিব আৰু বতৰ ইমান বেয়া কৰিছে মানে আমনি লাগি গৈছেগৈ কিবা এতিয়া যেন ৰ'দ দিয়ক এনেকুৱা লাগিছে আকৌ ৰ'দ দিলেও আকৌ ইমান গৰম হয় নহয় জানো ভাল নালাগে তাৰপিছতে খোপা ওলাই দিয়েহি তুমি ধমককৈ এতিয়া ভাত বনামগৈ আৰু মই এটা আচাৰ বনাই থৈছিলোঁ হ'ল কেইদিনমান এই ৰ'দ দি থাকোঁতে বনাইছিলোঁ কিন্তু আপোনালোকৰ লগত শ্বেয়াৰ কৰা নাছিলোঁ আজি ভাবিলোঁ সেই ভিডিঅ'টোকে শ্বেয়াৰ কৰি দিওঁ আৰু বিশেষ একো তেনেকৈ আজি ভিডিঅ' ইমান দাৱৰীয়া বতৰ একো মানে বিশেষ ভিডিঅ' কৰা নাই চাব ভাল লাগিলে লাইক এটা কৰি দিব আৰু কমেণ্টো কৰিব আৰু নতুনকৈ চাই থকা সকলেতো আৰু ছাবস্ক্ৰাইব এটা কৰি দিব বেটা ঠিক আছে চাই থাকিব ভিডিঅ'টো আৰু নিজৰ ফ্ৰেণ্ডৰ লগত শ্বেয়াৰ কৰিব হয় নেকি ঠিক আছে বাই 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 নকওঁ আকৌ লগ পাই আছোঁ মই আমৰ আচাৰ বনাবলৈ 1 কেজি আম লৈছোঁ আৰু আমখিনি আগনিশা ৰাতিয়ে কাটি পেলাই নিমখত ডুবাই ৰাখিছিলোঁ আৰু এতিয়া মই অকণমান সময় ৰ'দত দিলোঁ যাতে তাৰ পানীটো নিমখীয়া পানীটো ওলাই যায় এতিয়া চাওক এয়া শুকালে মই এটা ৰ'দত দিলোঁ 4 ঘণ্টামান দিলোঁ টান ৰ'দ আছিলে এতিয়া মই এইখিনি কেনেদৰে আচাৰ প্ৰস্তুত কৰিম আপোনালোকক দেখুৱাম চাই থাকিব ভিডিঅ'টো আম আচাৰ বনাবলৈ মই ব্যৱহাৰ কৰা মছলাসমূহ আপোনালোকক এয়া দেখাইছোঁ মই প্ৰথমে লৈছোঁ জিৰা লৈছোঁ 2 চামুচ লৈছোঁ ডাঙৰ চামুচেৰে 2 চামুচ লৈছোঁ কালজিৰা 1 চামুচ চফ লৈছোঁ 2 চামুচ আৰু গোটা ধনিয়া গুটি লৈছোঁ 2 চামুচ আৰু শুকান জলকীয়া লৈছোঁ আৰু লগতে মই লৈছোঁ বগা সৰিয়হ লৈছোঁ বগা সৰিয়হ আপোনালোকে ক'লা সৰিয়হ ল'ব পাৰে মোৰ ওচৰত বগা সৰিয়হ থকাৰ কাৰণে মই বগা সৰিয়হ ব্যৱহাৰ কৰিছোঁ এতিয়া সকলোখিনি মিশ্ৰণ মই অলপ সময় ভাজিম মানে অলপ সময় গৰম কৰিম বেছি সময় ভাজিব নালাগে এনেদৰে মই কেৰাহীত লৈছোঁ প্ৰায় 1 মিনিটমান কম জুইত ভাজিব যেতিয়া অকণমান সৰিয়হবিলাক ফুটিব তেতিয়া আপোনালোকে নমাই দিব আৰু বেছি সময় থ'লে মানে অলপ তিতা হোৱাৰো সম্ভাৱনা থাকে এতিয়া মই এইখিনি কাঢ়ি থ'ম কাঢ়ি পেলাই ঠাণ্ডা হ'বলৈ দিম আৰু মিক্সিত মই মাৰি ল'ম
এনেদৰে মই মিক্সিত লৈছোঁ গোটেইখিনি সামগ্ৰী একেলগ কৰি। এখন কেৰাহীত মই অলপ তেল গৰম কৰি ল'লোঁ আৰু এতিয়া ঠাণ্ডা হ'বলৈ দিলোঁ। ঠাণ্ডা হোৱাৰ পিছত মই তাত হালধি এড কৰিছোঁ। গৰমে গৰমে দিলে আচাৰখিনি ভাল নহ'ব, সেইকাৰণে মই ঠাণ্ডা কৰি লৈছোঁ। এতিয়া হালধিখিনি ভালদৰে মিক্স কৰিম। এনেদৰে এয়া দেখিছেনে, এনেদৰে মিক্স কৰি ল'লোঁ। এতিয়া মই মিক্সিত মাৰি লোৱা মছলাখিনি তেলত এনেদৰে দি দিম। অলপ থৈ দিছোঁ, অলপ পৰিমাণটো বেছি হ'ব যেন লাগিলে। যদি দৰকাৰ হয় মই আকৌ পিছত এড কৰি দিম। এতিয়া ধুনীয়াকৈ মছলাখিনি মই মিক্স কৰিম। মিক্স কৰা হৈ গ'ল। এতিয়া তাত মই আমখিনি এড কৰি দিম। এই আমখিনিও মই ধুনীয়াকৈ মছলাখিনিৰ লগত মিক্স কৰি দিম। এনেদৰে অলপ সময় মই হেতাখনেৰে লুটিয়াই থাকিম, তেতিয়া ভালদৰে মছলাখিনি লাগি যাব। এয়া ধুনীয়াকৈ মোৰ মছলা সনা হৈ গ'ল। আৰু সোৱাদ অনুসৰি আপোনালোকে নিমখ এড কৰিব, মই এইটো দেখাবলৈ পাহৰিলোঁ। এতিয়া মই কেৰাহীৰ পৰা অন্য এটা পাত্ৰত আমখিনি কাঢ়ি থ'ম, কিয়নো কেৰাহীত যদি থৈ দিয়া হয় অলপ সময়ৰ কাৰণে তিতা হৈ যোৱাৰ সম্ভাৱনা থাকে। সেইকাৰণে মই এনেদৰে এটা পাত্ৰত কাঢ়ি ল'ম। এতিয়া মই এইখিনি ৰ'দত অলপ সময়ৰ কাৰণে দিম। এতিয়া এটা শুকান চিচাৰৰ বৈয়ামত মই আমখিনি ভৰাই থ'ম। এয়া মই এনেদৰে এটা চিচাৰৰ বৈয়ামত আমখিনি ভৰাই থ'লোঁ আৰু মই তেল অলপ এড কৰিলোঁ। আপোনালোকে এই তেল নোহোৱাকৈও তেনেদৰে ৰাখিব পাৰে আৰু ইচ্ছা কৰিলে তেল দিম বুলিও ক'লেও তেল দিব পাৰে। তাৰপিছত এতিয়া 4-5 দিন ৰ'দত দিয়াৰ পিছত মোৰ আচাৰ খাব পৰা হৈ যাব। আৰু এটা বস্তু দেখাওঁ আপোনালোকক, বজাৰৰ পৰা অনা ধনিয়া পাতবিলাক আপোনালোকে কিছুদিনলৈ ভাল হৈ থাকিবলৈ কেনেদৰে ৰাখে। মই এনেদৰে এটা গিলাচত পানী অলপ লৈ পেলাই ধুনীয়াকৈ ধুই লওঁ, তাৰপিছত এনেদৰে ৰাখোঁ। 2-3 দিন ধুনীয়াকৈ খাব পাৰোঁ। আজি ভিডিঅ'টি চাই কেনে লাগিলে নিশ্চয় জনাব, কমেণ্ট কৰিব, মোৰ ভাল লাগিব। আৰু আজি এই ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ। আকৌ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে। চাই থাকিব আমাৰ ভিডিঅ'বিলাক। বাই বাই।